हेलो एवरीवन वेलकम बैक टू माय चैनल व्हिच इज सुदर्शना वार्डरोब प्रमोशन आपनारा सकलके पुनर्बार स्वागत जानाइछो आमार यूट्यूब चैनल सुदर्शना वार्डरोब बोले आरो আজি আমি সাউডে সাউডে উপস্থিত হলো পূজা ধমকাছে ডে 6 অর খুব ফুনকালে কুইকলি ডে 1 অর পা ডে 6 পাইছো নিজন লাগিছে আর বহুত বেছি সেল পিরিয়ড নাই গটিকে আপোনালোকে যদি ভাল লাগে আজি যথেষ্ট ধুনিয়া ধুনিয়া কালেকশন লৈছো আর আজি কালেকশন পাবো আপোনালোকে যথেষ্ট রেহাই মূল্যত গটিকে আমি যেহেতু পূজা বা বিহুত এক ব্যতিক্রমী প্রচেষ্টা হাতত লও সুদর্শনা ওয়ার্ডরোবে সদায় পূজা বা বিহুত দাম বহার পরিবর্তে দাম কমায় আপোনালোক মেখেলা চাদৰ সমূহ দিয়ে আগৰপৰা গতি এইবছৰো আমি আপোনালোকলৈ সেইম প্ৰক্ৰিয়াৰে মেখেলা চাদৰসমূহ আগবঢ়াইছোঁ যদি আপোনালোকে ভাল লাগে আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব আৰু লগতে কওঁ যিসকলে সেল ডে 1 পৰা আমাৰ যেতিয়ালৈকে সেল চলিব তেতিয়ালৈকে আমাৰ পৰা সংগ্ৰহ কৰিব এই সকলোৰ মাজত পাঁচগৰাকীক আমি লাকিডৰ জৰিয়তে উইনাৰ চিলেক্ট কৰি তেওঁলোকৰ এড্ৰেছত আমাৰ ফালৰ পৰা দিয়া হ'ব স্পেচিয়েল গিফ্ট টেম্পাৰ গতিকে আপুনিও হ'ব পাৰে ঘৰতে বহিয়ে ঘৰতে থাকি এই গিফ্ট টেম্পাৰৰ অধিকাৰী গতিকে আপোনালোকে ভাল লাগিলে আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব আৰু এইখিনিতে কওঁ যোৱাটো ভিডিঅ' অৰ্থাৎ চেল ডি 5 আমি ভিডিঅ' আপলোড কৰাৰ 5 মিনিটৰ ভিতৰত কেনেকুৱা আপোনাৰ আমালৈ মেছেজ আহিছিলে কিমান মানুহ আমাক যোগাযোগ কৰিছিলে মই অকণমান দৃশ্যাংশ আপোনালোকক দেখাব বিচাৰিছোঁ ৰেকৰ্ড কৰি থোৱা আছিলে সেয়া আপোনালোকক দেখাব বিচাৰিছোঁ বলেচোন চাই লওঁ সেয়া মই ভিডিঅ' আপলোড কৰা জাষ্ট 5 মিনিটছমান সময় হৈছে তাতে দেখিছেনে আপোনালোকে কিমান মেছেজ আহিছে 5 মিনিটত 639টা মেছেজেছ আহি গৈছে চিন্তা কৰক 5 মিনিটতে যেতিয়া ইমানখিনি মেছেজ আহিছে গতিকে এঘণ্টা বা দুঘণ্টা বা 5 ঘণ্টাত কিমান মানুহে আমাক যোগাযোগ কৰিছে সেয়েহে আজি মই ক্লিয়াৰলি কৈ দিছোঁ যিসকলে প্ৰথমে পে'মেণ্ট কৰিব বুকিং কৰিব তেওঁলোকেহে লাভ কৰিব ইমান মানুহে আমাৰ পৰা কালেকশ্যন ল'ব বিচাৰিছে আমাৰ সুদৰ্শনা ৱাৰ্ডৰোবৰ কালেকশ্যন পিন্ধিব বিচাৰিছে পূজাত চ' সকলোৱে যোগাযোগ কৰিছে আৰু এনে ক্ষেত্ৰত আমাৰো অকণমান অসুবিধা আছে কাৰণ ইমানখিনি মানুহক দিয়াটো পচিবল নহয় প্ৰত্যেকটো ডিজাইন প্ৰত্যেকটো কালেকশ্যন আমাৰ ওচৰত এৰাউণ্ড 300-500 ষ্টক থাকে তাৰ পাছতো আমি মানুহক যোগান ধৰিব পৰা নাই তাৰ বাবে ক্ষমা বিচাৰিছোঁ যিসকলে আমাক যোগাযোগ কৰিছে আৰু ইমান বহুত বেছি মেছেজ অহাৰ কাৰণে ৰিপ্লাইবিলাকো পোৱা অকণমান দেৰি হৈছে সেয়াও মই জনাই দিছোঁ কিন্তু কাৰো বাবে সুদৰ্শনা ৱাৰ্ডৰোবে মেখেলা চাদৰ ৰাখি নথয় গতিকে আপোনালোকে বেয়া নাপাব বহুতে ৰিকুৱেষ্ট কৰে যে কাইলৈ কাৰণে মোক ৰাখি থওক বা আজি 9টা বজালৈকে 10টা বজালৈকে ৰাখি থওক এইটো পচিবল নহয় কাৰণ ইমানখিনি মানুহে যোগাযোগ কৰি আছে সেইখিনি মানুহে যিসকলে পে'মেণ্ট কৰিবলৈ প্ৰস্তুত হৈ আছে লগালগ ল'ব বিচাৰিছে তেওঁলোককে আমি দিব বিচৰা নাই গতিকে কাৰোবাৰ কাৰণে মেখেলা চাদৰবিলাক আমি ৰাখি থোৱাটো একদম সম্ভৱ হৈ নুঠে সেইকাৰণে আপোনালোকে বেয়া নাপাব কাৰণ পুৰণা যিসকল ক্লায়েণ্টে মোৰ পৰা লৈ আছে ৰেগুলাৰলি তেওঁলোকেও জানে যে মই কাৰো কাৰণে মেখেলা চাদৰসমূহ ৰাখি থোৱা নহয় যোনেই ফাৰ্ষ্ট আমাক যোগাযোগ কৰিব যোনেই আমাৰ লগত আমাক ল'ব বিচাৰিব ফাৰ্ষ্ট তেওঁকে দিয়া হয় যোনে আমাক ফাৰ্ষ্ট পে'মেণ্ট কৰি বুকিং কৰিব তেওঁকে দিয়া হয় গতিকে সেইসকলেও জানে আৰু মই ইচ্ছা কৰিলে মই এটা গ্ৰুপ খুলিয়ে আপোনালোকক নেদেখালেও মই মেখেলা চাদৰসমূহ দিব পাৰোঁ কিন্তু মই সেইটো কৰা নাই কাৰণ মই ভাবোঁ সুদৰ্শনা ৱাৰ্ডৰোবৰ কালেকশ্যন সকলোৱে পাওক সকলোৱে যিহেতু ল'ব বিচাৰে সকলোৱে পাওক সেইকাৰণে মোৰ ইয়াত কোনো স্পেচিয়েল বোলে আগতে লোৱা কাষ্টমাৰসকলৰ কাৰণে স্পেচিয়েলি কিবা বেলেগ তেওঁলোকক প্ৰথমে দিওঁ এনেকুৱা নহয় সকলোকে দিওঁ সকলোকে দিওঁ মোৰ যথেষ্ট ৰিভিউ ভিডিঅ' আছে আমাৰ ইউটিউবত কেইবাটাও 10টা চেনেলে আমাৰ ইউটিউবৰ আমাৰ ৰিভিউ ভিডিঅ' কৰি থৈছে তেওঁলোকক আপোনালোকে সুধি চাব পাৰে যথেষ্ট কালেকশ্যন লৈছে তেওঁলোকে আমাৰ পৰা সেইকাৰণে ৰিভিউ ভিডিঅ' কৰিছে যে আমি তেওঁলোকক ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ দিওঁ নেকি নো আমি সকলোকে ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ দিওঁ সকলোকে সমানেই দিওঁ যোনেই পায় যোনেই প্ৰথম পে'মেণ্ট কৰি বুকিং কৰিব তেওঁকে আমি আমাৰ ফালৰ পৰা প্ৰডাক্টটো তেওঁৰ নামতে বুকিং হৈ যায় গতিকে এতিয়া আমাৰ আউট অফ কণ্ট্ৰল হৈ গৈছে কাৰণ ইমান মানুহে যোগাযোগ কৰি গৈছে সেইকাৰণে মই কথাটো ক্লিয়াৰ কৰি দিছোঁ যে যোনেই প্ৰথমে পে'মেণ্ট কৰি বুকিং কৰিব তেওঁৱে পাব আৰু ষ্টক থকালৈকেহে বস্তুটো দিব পাৰিম গতিকে যি কি নহওক গতিকে আজি যথেষ্ট সুলভ মূল্যতে আপোনালোকে মেখেলা চাদৰসমূহ লাভ কৰিব কেনেকুৱা মেখেলা চাদৰ বিভিন্ন মেটেৰিয়েলত লৈ আহিছোঁ মই যিহেতু এটা ভিডিঅ' আনো বিভিন্ন মেটেৰিয়েলত লৈ আহোঁ গতিকে বলকচোন চাই লওক কি মেটেৰিয়েল লৈছোঁ কেনেকুৱা মেটেৰিয়েল লৈছোঁ বলক চাই প্ৰথমে মই দেখাব বিচাৰিছোঁ যিহেতু মোক পাৱাৰ লুমৰ মিক্স পাত
रिहा जोड़ा बहुते विचार मैं जो बार पार्लुम मिक्स पाट रिहा जो गोल्डेन गुणा आनी एबार मैं सिल्भार गुणा आनी कारण सिल्भार गुणा तो इतना ट्रेन्ड चलिए आम सुदर्शन वार्डरोब सदा ट्रेन्डिंग मेखला चादर समूह आनबले चेस्ा कर सिल्भार गुणा उथथ अकल गुणा अकल गुणा इत कूतार कम ना और जथेष एलिगेन्ट एजोर कपूर है प्राइस ओनली 1050 रुपीज प्राइस ओनली 1050 रुपीज और जथेष एलिगेन्ट कपूर इनके बुटा थको आसल तो एने लगे भिडि भल पारिसे नजान खूब धुनिया कलर तो ग्रीन कलर क्या तो जथेष सॉफ्ट क्वालिटी मेखला चादर गति के कपूरजोर लो पे खूब धुनिया अपना खूब धुनिया कारण इतना अपना पार्टी आसे पूजा आसे गति के बेलेग बेलेग कपूर लगे अलग मैं भाव अलग कम दाम कपूर अपना सरकें संग्रह कर बेलेग बेलेग डेट बेलेग बेलेग कपूर पिंधिब पारिब नहयने एककटा हमसे साइड पटीकटा एक साइड पटीकटा सिल्भार गुणा वर्क कर और यार जी ब्लाउज पीस यू आ गल यार ब्लाउज पीस तो हेण्डत एनेदरे वर्क थको ब्लाउज पीस तो हेण्ड एनेदरे वर्क थको प्राइस 1050 रुपीज हेण्डत खूब धुनिया ब्यूटीफुल वर्क खूब धुनिया वर्क और यू पावरलूम मिक्स पाट दें पावरलूम मिक्स पाट इतना बहुत ट्रेंड चलिए और यार मेखला तो 40 साइज यजो अपना मार्केटर पर कले मेखला है मार्केटर पर कले प्राय अपना 1800-2000 अपना ऑनलाइन सर्च कर आजिकालि कोनोटो लुकाई नाथाके गतिके अनलाइन अफलाइन दुइटाते सार्च करिब पारे सुदर्शना वार्डरोब प्राइस रेट सदा बेलेगतक पृथक पाब कियनो आमी कोनो मध्यस्थताकारी नहाक डाइरेक्ट कास्टमार लगत डील करू एइ कापुरबिलाक लब पारे एइ कापुरबिलाक केनेदरे बनुवा हय मय आगर एटा भिडिओ देखाइसिलु एइटो आहि गल येलो कालार एकदम लाइट येलो कालार उइथ सिल्भार बुटा सिल्भार जरी वर्क खूब एलिगेन्ट लगे देखिबले आरो खूब गहीन लगे जेतिया सिल्भार गुणार कामेजु कपूर पिंधा है ना खूब गहीन लगे देखी खूब भल लगे और सिम्पल गर्जिया सजर कपूर अपना लब पे यू से मिक्स पाट रिहा जोड़ा क्या है आई डोंट नो क्यों रिहा जोड़ा क्या है कि रिहा जोड़ा बुले क्या है सिम्पल कारण एक्चुअली क्या है एक सब यू आ गल साइड पट्टीकटा और यार ब्लाउज पीस तो मैं विराटे धुनिया लगे एनेदर हेण्डत वर्क थको ब्लाउज पीस तो सांघातिक धुनिया लगे क्यों भल लगे कारण यू ब्लाउज पीस सको बयस मानुए पिंधि पे एने अक छाली कपूरजोर पिंधि पे सको बयस मानी कपूरजोर पिंधि पड़े सिम्पल इतना कर् वर्क ना बेलेग मीना वर्क ना मीना वर्क थे सको बयस मानु पिंधे अकुविधा है कि कपूरजोर पिंधि पड़े यू बेबी पिंक कलर सब विराट धुनिया है यार आसल काम तो सांघातिक धरणे धुनिया है सांघातिक धरणे धुनिया है बेबी पिंक कलर है ये मेखला हम मैं गोटेकटा कलर आपको देखा दी जी कलर आपल पसंद है सीट कलर लो पड़े गोटेख लाइट लाइट कलर बना आनी कारण लाइट कलर बिल्कुल मैं भाव कलर बेसि धुनिया लगे सिम्पल गर्जियास लगे यू खूब धुनिया कलर सब यू खूब धुनिया कलर खूब प्रीति लगे खूब मरम लगे कलर तो सब जथेष धुनिया कलर प्राइस ओनली 1050 रुपीज 1050 टकर एजो खूब धुनिया कपड़ पाई आस गए अकनो कलम बोला बस्तु तो नक एक साइड पटीकटा जैसे लगे लब मेखला जैसे सिलाई लब आपल निजे गम पा कपूरजो कि गर्जियास लगे और आम सदा क्वालिटी मैं सदा क्वालिटी निजे चेक कर जी भल पाँव क्वालिटी आपको दीबले चेस्ा कर निजे आम डिजाइन दूँ जी डिजाइन शूट कर डेमो हिसाब से किसान डिजाइन आम प्रथम चुना है गति के जी डिजाइन भाँ खूब भल लगे मानुए भल पा सी डिजाइन तो आनबले चेस्ा करूँ और सीमें आम विभिन्न डिजाइन आनो बनाए अपना खूब धुनिया को आकुआली लो खूब धुनिया लाइट स्काई ब्लू है सो प्राइस ओनली 1050 रुपीज एन मेखला हम তারপিছতে আহি গল এটা কালার এটো আহি গল ল্যাভেন্ডার কালার একদম লাইট ল্যাভেন্ডার কালার মই ফটোটো দি দিম আপোনালকে ধৰিব পৰিব খুবই ধুনিয়া হয় আৰু এটা আহি গছে হোয়াইট আপোনাৰ হোয়াইটত এটো খুব ধুনিয়া গুটেকিটা কালারে মানে আপোনালোক মই কি ক গুটেকিটা কালারে সাংঘাটিক ধৰণে ধুনিয়া ইয়াত মানে এটা কালারো আপোনালকে বেয়া বুলি কব নোৱাৰে হোয়াইটত সিলভার গুণাটো খুবই ট্রেন্ডি চলি থাকে
খুবই ট্রেন্ডি চলি থাকে, গতিকে এইটো কাপড় আপনাদের লোব পারে যদি ভাবে যে বাজেটত আহিছে। মই কাকো নকও যে ইনসিস্ট নকরো যে আপনাদের আমার পৰা লোক, আপনাদের নিজেই জানে যে কিমান বাজেটত আহিছে, গতিকে আপনাদের মার্কেটতো চাব পারে, অনলাইনও চাব পারে, গতিকে যদি ভাবে যে আমার পৰা খুব ধুনিয়া এটা মূল্য আপনাদের লাভ করেছে, গতিকে আপনাদের আমার পৰা এই কাপড়টো সংগ্রহ করব পাৰিব। হোয়াইটত হয়েছে কালার, মানে সাতটা আটটা কালার দেখালো, যুক্ত কালার আপনার পছন্দ হয় সেই কালারে লোব পাৰিব। এইটা সাইড প্রতীকটা আর আমার ওসর আপনাদের যেটা একটা কালেকশন পাব, বিভিন্ন কালার কম্বিনেশন পাব, ইয়ার বর্ডারটাও যথেষ্ট ধুনিয়া, একদম তললকে কাম করা আছে, খুব ধুনিয়া হয়। এইটার আপনার দেখালো পাওয়ার লুমর মিক্স পাটার একটা সুন্দর কালেকশন, যদি ভাল লাগে আপনাদের লোব পাৰিব। এইবার মই আপনার দেখাব বিচাৰিছো নুনি কটনের কিছু কালেকশন। নুনি কটন মোক বহুত মানুষে বিচাৰি আছে, এটা যেহেতু গরমটো চলি আছে, আর গরম বুলিয়ে নহয় গরম ঠান্ডা বহুত সিজনতে নুনি কটন মেখেলা চাদর সমূহ পিন্ধা হয় বা লওয়া হয়, আর আজি যথেষ্ট আনকমন কিছু কালার মই নুনি কটনের মেখেলা চাদর বনায় আনিছো, আর লগতে আজি পাব যথেষ্ট রেহাই মূল্যত, গতিকে আহকসন চাই লো। প্রথমে এই দেখাব বিচাৰিছো এইটো, এইটো খুব ধুনিয়া একটা কালার হয়, খুব ধুনিয়া একটা কালার হয়, ব্লু হয়, ব্লুত ব্ল্যাক মরা হয়েছে, খুবই ধুনিয়া একটা মানে কালার শাইনিং করে আছে, খুব ধুনিয়া একটা কালার হয়েছে। ইয়ার আসলটো সব ইয়ার আসলটো রেডত কাম করেছো, আর ডিজাইনটা যথেষ্ট আনকমন হব, প্রাইস হব 1750 রুপিজ, 1750 টাকা আজি আপনাদের লাভ করে আছে। পূজা ধামাকা সেল ডে 6ত নুনি কটনের হেভি ব্লাউজও আপনাদের লাভ করে আছে অনলি 1750 রুপিজ। এইবিলাক আমার থলুয়া শিপিনীর বোয়া হয়েছে, অনলি 1750 রুপিজ ইয়ার ব্লাউজ পিস আপনাদের লোব পাৰিব আমার পৰা, হাতে বোয়া নুনি কটন, হাতে বোয়া নুনি কটন। এইটো এটা পার্পল কালার, পার্পল কালার খুব ধুনিয়া লাগিছে, আর ইয়াত হট পিঙ্কর কাম করা হয়েছে। আর সুদর্শনা ওয়ার্ডপে সকল ধরনের মেখেলা চাদর আপনার যোগান ধরে, পাওয়ারলুম হ্যান্ডলুম সকল ধরনের মেখেলা চাদর, কিন্তু কোয়ালিটি সদায় আমার ওর ভাল পাব। বহুতর এনেকা একটা ডাউট হয় যে প্রাইসটা কম, আমার কোয়ালিটি বেয়া হব নাকি, নো প্রাইসটা আমি যেনেকে লগাও কেন আমার কম। মই আপনার বারে বারে কৈছো যে আমি কোনো মধ্যস্থতাকারী নোহাক ডাইরেক্ট আপনার অর্থাৎ গ্রাহকের আমি ডিল করো, সুদর্শনা ওয়ার্ডপে গ্রাহকের ডিল করে, সেই আপনার আমার প্রাইসটা যথেষ্ট রিজনেবল পাব। এইটো আহি গেল সব, এইটো আহি গেল পিচ কালার, এইটো আপনাদের লোব পারে। তারপর এইটা একটা সব, এইটা খুব ধুনিয়া ডুয়েল কালার, ডুয়েল কালার খুবই ধুনিয়া, এইটো অকল গুণার কাম করা হয়েছে, এনেদরে গুণার কাম করে দিয়া আছে। প্রাইস আছে 1750 টাকা, 1750 টাকা নুনি কটনের মেখেলা চাদর যদি আপনাদের চাই আসলে লোব বিচারি আসলে লোব পড়া নাই আগতে, তো এইবিল 2200-2500 ইমান ইমান রেঞ্জত নুনি কটনের মেখেলা চাদর এতিয়াও মার্কেটত বিকি থাকা হয়, কিন্তু আপনি আজি আমার ওর পাব মাত্র 1750 টাকা। ইয়ার ব্লাউজ পিস, ইয়ার ব্লাউজ পিসটা অনলি গুণার, অনলি গুণার হেভি ওয়ার্কর ব্লাউজ পিসর আমি নুনি কটন মেখেলা চাদর আপনার আগবাইছো মাত্র 1750 টাকা, একদম হোলসেল প্রাইজত লাভ করে আছে, গতি আপনার অকনো পলম নকরব। এইটো আহি গেল সব, এইটো একটা লেভেন্ডার কালার, এই মানে ফটোটো ইনক্লুড করে দিম। তারপর আহি গেল গ্রিন কালার, গ্রিনত এই কিং কাপ ডিজাইনের খুবই মানে ভাল লাগে কাপড়জোর, আর মই আগতেও এই কাপড়জোর বনায় আনছো, খুব মানুষে পছন্দ করেছিলেন, একদম লাইট একটা প্যারট গ্রিন হয়, তাত আপনার ব্লু কালারের ওয়ার্ক করা হয়েছে, খুবই ধুনিয়া লাগে এই কাপড়জোর, আপনাদের লোব পারে, সফট হয়, কোমল হয় কাপড়টা নুনি কটনের, যখন পিঁধিছে জানে নুনি কটনের কাপড় খুব কোমল হয়, পিঁধিবলে আরাম হয়, আর মানে সকল বয়সের মানুষকে এই কাপড়বিলাকে সুট করে, সো আপনাদের লোব বিচারে লোব পাৰিব। প্রাইস আছে অনলি 1750 রুপিজ, এইখান আছে, এইটো আছে ব্লাউজ পিস। তারপর আহি গেল এইটো একটা, এইটো একেই পিচ কালারও হয়, আমার গোটেখিনিয়ে ডুয়েল কালারও হয় যেখিনি আনিছো, সো ইয়াত এইটো এনেকে খুব ধুনিয়াকে গুণার কাম করা হয়েছে, আর মাঝে মাঝে বুটা করা হয়েছে। আর এইখিনিতে কম, মই জুয়েলারির কারণে লাইভ আহিব পৰা নাই, একচুয়ালি সময় পোৱা নাই সঁচা কথা কবলে গেলে, এইদিন আমি ইমানেই বেছি ব্যস্ত হয়ে থাকবলগা হয়েছে, গতিকে অকমান সময়ের অভাবের কারণে মই জুয়েলারিটো দেখাও পৰা নাই, কিন্তু আমি যিসকলে হোয়াটসঅ্যাপত যোগাযোগ করে তেওঁলোকে স্টেটাসত পাই আছে, আমি বিভিন্ন কম্বো অফার জুয়েলারিটো দি আছো, আর খুব সোনকালেই ভাবো জুয়েলারি আপনার কারণে লই আহিম। এটি ইয়ার ব্লাউজ পিস, সব ব্লাউজ পিসটো মিনা করা হয়েছে মাত্র 1750 রুপিজ, 1750 টাকাতে আপনাদের এই কাপড়জোর লাভ করে আছে। এইটো হয়ে গেল পিঙ্ক কালার, বেবি পিঙ্ক কালার, বেবি পিঙ্ক কালার যিসকলে ভাল পায় সেইসকলে লোব পারে 1750 রুপিজ ইয়ার
सी ग्रीन कलर से जथेष आनकमन एक्टर लुक दी अपने लो पे प्राइस ऑनलि 1750 रुपीज और जानने मैं के एजोर कपड़क अपना देखा नो कारण एजोर कपड़क देखाले जथेष असुविधा है बहुत मानव जोाजोग कर कि मानक आम ना भी कम और आउट अफ स्टक कि मानक कह आमारो बेहद लगे दिखा सकुए जोाजोग कर सकुए सकोर एजोर कपड़ पिंधि चाह विचार से आम क्रिएशन गति के सकुके दी पारे भल लगे कि दी नो कारण इन मानु जोाजोग कर लिमिटेड स्टक थके मैं आगते कैसो एव कम लिमिटेड स्टक थके गजोर एजो बटल ग्रीन है खूब धुनिया है और इतने फूल तो मीना कर गति के कौ जो बेहद नपा मैं बारे बारे कैसा कौ जो बेहद नपा इन मेखला थार्टी एट पन्ना बहल मेखला और ब्लाउज पीस और मोक बहुते कह तुम सदा लाइव आ मैं बारे बारे प्रत्येक भिडिओ कैसा मैं सदा लाइव अहत पसिबल नोट खूब आनकमन कलर मैं जीखने आनी सब आनकमन कलर सब नुनी कथन आप ग्रे कलर एने कलर कमन आजिकाली ग्रे पाए थके सब आनकमन कलर सब यहाँ सब आनकमन कलर खूब धुनिया पार्पल कलर है गुणार वर्क कर यार डिजाइन तो जथेष आनकमन बडी एने बुटा थकल मेखला तार पिछल ब्लाउज पीस तो प्राइस आज सोतर पंचाश टका यजो देखा एजो सांघातिक धुनिया है एजो विराट धुनिया है एजो सब एजो विराट धुनिया एजो सब एजो एगेन पार्पल कलर डुएल कलर है इतो एने खूब धुनिया वर्क कर बडी तो एने डांगर डांगर बुटार वर्क कर प्राइस आज ऑनलि 1750 रुपीज 1750 टका एक साइड प्रतिकीटा और मेखला थी ब्लाउज थी ब्लाउज तो मैं देखा दूँ बारू कारण कारोबार चाले मन थके के देखा ना ये ब्लाउज पीस हेवी वर्क ब्लाउज पीस हम जो अपना कपड़ो लो विचार से आम कपड़ो संग्रह पड़े और चिंता कर लगे बहुते रही थके स्लेब कटनर कपड़ आनी ने ना ना आनी आज स्लेब कटनर अपना खूब धुनिया कलेक्शन लैसो सियाँ देखा तार आगे टसर कम कलेक्शन चाय लोसूँ बोलो टसर कलेक्शन कई चाय लो प्रथम अपना देखा विचार से एम्ब्रॉयडरी जोड़ा ये सब खूब धुनिया एम्ब्रॉयडरी जोड़ा है स्टोनर वर्क कर यह कपड़ो अपना लाभ 5900 रुपीज 5900 रुपीज अपना लाभ स्टोनर खूब धुनिया साइड जानला वर्क कर गोटे कपड़ो खूब एलिगेंट है यह कपड़ो बहुत मानव संग्रह कर एम्ब्रॉयडरी वर्क और अपना सर शेवाली फूल वर्क कर अपना रेड ब्लैक और ग्रीन थको और यार ब्लाउज पीस तो जथेष आनकमन इनक हाथ थी ये काम और मेखला मेखला हम धुनिया एजो कपड़ और एजो कपड़ आपन लोग देखा विचार जी निकी पियोर टस यू सब यू सिल्क मार्क आज पियोर टस है पियोर डाइट टस है एक्चुअल एजो खूब धुनिया है येलो कलर है और गोटे चादर खनते वर्क थको कपड़ो ओरिजिनल प्राइस 7000 रुपीज आज अपना लाभ 5700 रुपीज 5700 टकत अपना कपड़ो लाभ खूब धुनिया एजो कपड़ आसल तो एने गस बुटा कर 5800 रुपीज अपना कपड़ो आज लाभ आसल तो गस बुटा कर साइड पटीटे बै दिया रेड ब्लैक एने बै दिया बेलेगको नृथक नती के कपड़ो लो पड़े माझे माझे एने बुटा थको खूब धुनिया वर्क है खूब धुनिया वर्क है प्राइस आज ऑनलि 5800 रुपीज 5800 टका खूब एलिगेंट लगे और यार जी मेखला मेखला काम तो एकदम आठ ऊपर थको और आजिकाली मेखला सदा तलर फूल तो आचल फूल तो दिया है बुटा तो निबिचार माने ये आजिकाल मेखला बनवा है खूब धुनिया एजो कपड़ प्राइस आज ऑनलि 5800 रुपीज यार ब्लाउज पीस तो सिम्पल एने पटी थको जो अपने भल लगे ये कपड़ो आमार संग्रह पड़े एबार मैं अपना देखा विचार रोई थका खूबे पसंद करा कलेक्शन से स्लेब कटनर कलेक्शन और स्लेब कटनर आज आम डिजाइन नम्बर 37 अर्थात आम 37 नम्बर तो डिजाइन आज देखा ऊल्सो और सीजन में सबातक हिट जो क्या मेटेरियल आज स्लेब कटनर गति के आज मैं लैस ह्वाइट बेस्ट के डिजाइन लैस लो
একচুয়ালি পূজা বুলি ক'লে আমাৰ এযোৰ বগা কাপোৰ প্ৰয়োজন হয়। গতিকে বগা আজি শ্লেপ কটনৰ মেখেলা চাদৰ লৈ আহিছোঁ, খুব ধুনীয়া এটা ডিজাইনত লৈ আহিছোঁ। এইটো আমি নুনি দেখাইছিলোঁ আপোনালোকক, আজি মই শ্লেপ কটনৰ মেখেলা চাদৰ দেখাওঁ, খুব ধুনীয়া হয়। প্ৰাইচ আছে অনলি আপোনাৰ 880 rupees। খুব ধুনীয়া এযোৰ কাপোৰ, যদি আপোনালোকৰ ভাল লাগে গোটেই চাদৰখনটো এনেদৰে বুটা থাকিব, শ্লেপ কটন, শ্লেপ সূতা আৰু কটন মিক্স কৰা হয়। এইটো এচি কটন নহয়, মই বাৰে বাৰে কওঁ এচি কটন নহয়, এইটো শ্লেপ কটন, স্পেচিয়েলি এইটো শ্লেপ কটন নামেৰে জনা যায়। আৰু ইয়াৰ ছাইড পটিকেইটা চাওক, ইয়াৰ ছাইড পটিকেইটা এইকেইটা হ'ব, খুব ধুনীয়া এযোৰ আহি গ'ল হোৱাইটত পিংক। গতিকে আপোনালোকে হোৱাইটত পিংক যিসকলে ভাল পায় এই কাপোৰযোৰ ল'ব পাৰে। ইয়াৰ আচলৰ কামটো একচুৱেলি বহুত বেছিয়ে গৰ্জিয়াচ হয়। প্ৰাইচ 880 rupees, 880 rupees। মেখেলা 40 size বহল, মেখেলাটো আমি 40 size বহল দিছোঁ। আগতেও মই হোৱাইটত দেখাইছোঁ, আপোনালোকে খুব পচন্দ কৰিছে, গতিকে বহুতে মোক বিচাৰি আছিলে হোৱাইটত লাগে বুলি। আৰু ইয়াৰ ব্লাউজ পিচটো আমি হেভি দিছোঁ, গতিকে আপোনালোকে হেভি ৱৰ্ক ব্লাউজ পিচৰ সৈতে এযোৰ শ্লেপ কটনৰ মেখেলা চাদৰ পোনপ্ৰথমবাৰৰ বাবে আমাৰ চেনেলত লাভ কৰিছে, চেনেলতে নহয় বুটা ৱৰ্কৰ হয়তো পাইছে, কিন্তু হেভি ৱৰ্ক আমি পোনপ্ৰথমবাৰৰ বাবে আপোনালোকৰ কাৰণে বনাই আনিছোঁ। গতিকে ভাল লাগিলে আপোনালোকে ল'ব পাৰিব। আমি চিম্পুলতো আনিছোঁ, চিম্পুল মানে হেণ্ডত ৱৰ্ক কৰা আনিছোঁ, একেবাৰে চিম্পুল বৰ্ডাৰো আনিছোঁ, হেভি ৱৰ্কো আনিছোঁ, বুটা ৱৰ্কো আনিছোঁ, সকলো ৱৰ্কে আনিছোঁ, কাৰণ এইবিলাক আমি ডিজাইন নিজে কৰি দি পেলাই আনো। আৰু এইটো চাওক, এইটো এটা আপোনাৰ আছে চিগ্ৰিন কালাৰ, চিগ্ৰিন কালাৰৰ কাম কৰা আছে, খুব ধুনীয়া হয় এযোৰ কাপোৰো। প্ৰাইচ আছে অনলি 880 rupees, 880 rupees-ত খুব ধুনীয়া এযোৰ। যদি আপোনালোকে এনেকুৱা হোৱাইট বেষ্ট কাপোৰ ল'ব বিচাৰি আছিলে, তেনেহ'লে নিশ্চয় আপোনালোকে আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব এখন মেখেলাখন। পুনৰ কৈ দিছোঁ, 40 size বহল মেখেলা হ'ব, গতিকে শকত মানুহ মানে হেলদি মানুহে খুব চিন্তাই কৰিব নালাগে এই কাপোৰযোৰ সংগ্ৰহ কৰাৰ ক্ষেত্ৰত, আপোনালোকে সংগ্ৰহ কৰিব পাৰিব। আৰু ইয়াৰ ব্লাউজ পিচটো হেভি, যিহেতু এটা আনকমন এটা লুক দিব, ব্লাউজ পিচটো যিহেতু হেভি, একদম খুব ধুনীয়া বাজেটত এযোৰ মানে কাপোৰ, অৰ্থাৎ বাজেট ফ্ৰেণ্ডলি এযোৰ কাপোৰ। আপোনালোকে এযোৰ এইবিলাক কাপোৰ কাৰোবাক গিফ্টৰ কাৰণেও ল'ব পাৰে, আদাৰৱাইজ নিজৰ কাৰণে এনেকুৱা এযোৰ ৱাৰ্ডৰোবত ৰাখিব পাৰে। শ্লেপ কটনৰ কাপোৰ সঁচাকৈ, মই এতিয়া শ্লেপ কটনৰ মেখেলা চাদৰ পিন্ধি আছোঁ, শ্লেপ কটনৰ সমান আৰামদায়ক কাপোৰ নাই। যেনেদৰে ঘিচা কাপোৰ খুব আৰামদায়ক, ঠিক এতিয়া শ্লেপ কটনৰ মেখেলা চাদৰ খুবেই আৰামদায়ক এযোৰ চব। আপোনাৰ মানে গাত আছেনে নাই গমেই পোৱা নাযায়, ইমানেই মানে লাইট ৱেইটৰ হয় এযোৰ। ৰেডত আছে আৰু খুবেই ঘন ঘনকৈ ৱৰ্ক কৰা আছে, গোটেই বডিতে ঘন ঘনকৈ ৱৰ্ক থাকিব। প্ৰাইচ অনলি 880 rupees, 880 rupees। এইটো আহি গ'ল গ্ৰীণত, ছাইড পটি লগাই লৈ যেতিয়া আপোনালোকে মেখেলা চাদৰযোৰ কমপ্লিট কৰি ল'ব, হোৱাইটত যিহেতু, আৰু ইয়াত আপোনালোকে অকল গ্ৰীণ কালাৰৰ আপোনাৰ দহি পাতিলে খুব ভাল লাগিব, যিহেতু হোৱাইট হয় কাপোৰযোৰ। গতিকে এনেকৈ যেতিয়া আপোনালোকে কমপ্লিটকৈ ল'ব, তেতিয়া আপোনালোকৰ কাপোৰযোৰ লুকটো আপোনালোকে নিজেই গম পাব। আৰু পূজাত যিহেতু আমি চাকি জ্বলোৱা হয়, তেনেকুৱা ক্ষেত্ৰত এনেকুৱা হোৱাইট কাপোৰ এযোৰ আমাক প্ৰয়োজন হয়। চ' এনেকুৱা হোৱাইট কাপোৰ এযোৰ আপোনালোকে ল'ব পাৰে ব্লাউজ পিচটো। গতিকে এযোৰ খুব ধুনীয়া কাপোৰ, আৰু মই মোহাৰি দেখাই দিছোঁ, খুবেই ছফ্ট মেটেৰিয়েলৰ কাপোৰ। তাৰপিছত আহি গ'ল ব্লেকত এযোৰ, ব্লেকত মই দেখাওঁ, ব্লেকত খুব ধুনীয়া এখন মেখেলাখন হ'ব, চব কালাৰ এড কৰি অনা হৈছে, এখন মেখেলাখন হ'ব 40 size। আপোনালোকে যিটো কালাৰ পচন্দ হয় সেইটো কালাৰ ল'ব পাৰিব, মেইন কিন্তু আপোনাৰ হেৰিটো হৈছে হোৱাইট, বেষ্টটো হৈছে হোৱাইট, বাকী আপোনালোকে যি কালাৰ পচন্দ হয় সেইটো কালাৰ ল'ব পাৰিব, যিকোনো এটা কালাৰ আপোনালোকে ল'ব পাৰে। কাৰণ ইয়াৰ প্ৰত্যেকটো কালাৰে আমি চিলেক্টেড কালাৰ কিছুমান আনিছোঁ যাতে আপোনালোক সকলোৱে পচন্দ হয়। তাৰপিছত আহি গ'ল এইটো এটা চব, এইটোত আহি গ'ল ব্লু, এইটো খুব ধুনীয়া এটা কালাৰ, খুব ধুনীয়া এটা কালাৰ, খুবেই পচন্দ কৰিছে আপোনালোকে আমাৰ ডিজাইনবিলাক, যিবিলাক আমি শ্লেপ কটনৰ দেখাইছোঁ। ডিজাইন নম্বৰ 37 দেখাইছোঁ আজি, কাৰণ 37 নম্বৰটো ডিজাইন দেখাইছোঁ যেতিয়া, এই কাপোৰযোৰ আপোনালোকে যথেষ্ট আমাৰ পৰা সংগ্ৰহ কৰিছে আৰু লগতে ভাল পাইছে, সেইকাৰণে আমি দেখাবলৈ আগ্ৰহী বা দেখাইছোঁ। এইবাৰ আপোনালোকক মই দেখাব বিচাৰিছোঁ মেইন ছেট হয়, এতিয়া মই এইবাৰ মই দেখাব বিচাৰিছোঁ মেইন ছেট। মেইন ছেট হৈছে, এইটো হৈছে মিক্স পাটৰ, পাৱাৰ লুমৰ মিক্স পাটৰ মেইন ছেট হয়। আহকচোন চাই লওঁ মেইন ছেটৰ ডিজাইনটো কেনেকুৱা আনিছোঁ আৰু প্ৰাইচটো কিমান হ'ব, সেইটো মই আপোনালোকক দেখাওঁ। দেখিছোঁ এযোৰ পাৱাৰ লুমৰ মিক্স পাটৰ মেইন ছেট হয়, আৰু গোটেই কাপোৰযোৰতে গুণাৰ কাম কৰা আছে, মিনা কৰা হৈছে, খুব ধুনীয়া এযোৰ চব। ডিজাইনটো চব সাংঘাতিক ধৰণে ধুনীয়া, এই কাপোৰযোৰ যেতিয়া পিন্ধি যাব, আৰু খুব ছফ্ট মেটেৰিয়েল হয়, মেটেৰিয়েলটো খুব ছফ্ট হয়। আপোনালোকে যেতিয়া এই কাপোৰযোৰ যিকোনো অকেজনত পিন্ধিব, পাৰ্টিৰ হওক বা পূজা হওক, যিকোনো অকেজনত পিন্ধিব, খুব
ধুনিয়া লাগিব একেবাৰে মেইন সেট হয় এটো ডিজাইনটো যথেষ্ট আনকমন দুই তিনটা ডিজাইন একেলগে এড কৰা হৈছে যথেষ্ট আনকমন ডিজাইনটো ওটিকে এজৰ হেভি যদি আপোনালোকে মেইন সেট লব বিচাৰিছিলে কাৰণ আগৰ বহুত দিনৰ আগতে যেতিয়া বিয়া বিলাক হৈছিলে তাত মেইন সেট বিলাক সাধাৰণতে মিনা কৰা নাছিলে তাত আপোনালোকৰ মেইন সেট বিলাক অকল গুণাৰ ৱৰ্ক কৰা আছিলে এতিয়া কিন্তু ট্ৰেণ্ডত মিনা কৰা মেইন সেটে চলি আছে যিটো সকলোৰে পক্ষে আকৌ কিনাটো বা লোৱাটো পচিবল নহয় এনেকুৱাবোৰ ক্ষেত্ৰত আপোনালোকে এনেকুৱা মিক্স পাটৰ বা পলি পাটৰ আপোনালোকে মেইন সেটবিলাক সংগ্ৰহ কৰিব পাৰে ইয়াৰ ব্লাউজ পিচটো সাংঘাটিক ধুনীয়া লাগিছে এইটো চাওক ইয়াৰ ব্লাউজ পিচটো অকল গুণাৰ ৱৰ্ক কৰা আছে সাংঘাটিক ধৰণে ধুনীয়া এই ব্লাউজ পিচটো আপোনালোকে বেলেগ কাপোৰৰ লগতো পিন্ধিব কিন্তু পাৰে কাৰণ অকল গুণাৰ ৱৰ্ক কৰা আছে বিৰাট ধুনীয়া হয় মেখেলাখন হৈছে 40 সাইজ বহল মেখেলা এইখন মেখেলাখন প্ৰাইচ আছে 1400 ৰুপিজ গতিকে 1400 টকাত আপোনালোকে এযোৰ খুবেই ধুনীয়া আপোনাৰ মেইন ছেট পাই আছে যদি আপোনালোকৰ ভাল লাগে আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব আৰু এযোৰ দেখালোঁ পিংকত এযোৰ আছে আপোনাৰ গুণাতেই ছেইম হয় ডিজাইন চেম হয় একো ডিফাৰেঞ্চ নাই অনলি বা আপোনাৰ যিটো মিনা কৰা আছে সেইটো ডিফাৰেঞ্চ এইটো ৰেডত আছে খুবেই ধুনীয়া হয় এলিগেণ্ট লুক দিব ইউনিক পিচ হয় সুদৰ্শনাৱাটৰ পৰা আপোনালোকে সদায় ইউনিক পিচবিলাকেই পাব যিবিলাক আপোনালোকে মাৰ্কেটত বিচাৰিলে হয়তো নাপাব গতিকে আপোনালোকে যদি ভাল লাগে ল'ব পাৰিব আৰু সকলোকে বহুত ধন্যবাদ যিসকলে ধুনীয়া ধুনীয়া ৰিভিউ দিছে চ' বহুত বেছিয়ে ধন্যবাদ চাওক আজিকালি যুগত বেয়াকৈ আপোনাক দিয়া মানুহ বহুত পাব কিন্তু ভালকৈ দিয়া মানুহ খুবেই কম ওলায় আৰু মই খুবেই লাকি যে মোৰ এনেকুৱা কাষ্টমাৰ আছে যিসকলে ভাল পাইছে লৈ আৰু ভাল পাই নিজৰ মাজতে সীমাবদ্ধ নাৰাখি তেওঁলোকে আন দুগৰাকীকো জনাইছে যে আমি ভাল পাইছোঁ সেইকাৰণে মই খুবেই লাকি বুলি ভাবোঁ কাৰণ এটা ভাল কমেণ্ট কৰিলে বা ভাল ৰিভিউ এটা দিলে সঁচাকৈ বহুত ভাল লাগে যেতিয়া আমি বহুত কষ্ট কৰোঁ গতিকে এটা ডিজাইন বনাওঁতে এটা আপোনালোকক এটা পাৰ্চেল আপোনালোকৰ ঘৰত পৰ্যন্ত পোৱালৈকে আমি যথেষ্ট কষ্ট হয় গতিকে সেই কষ্টখিনি সাৰ্থক হৈছে যেন লাগে যেতিয়া এটা ভাল ৰিভিউ পাওঁ গতিকে বহুত ধন্যবাদ সকলোকে ধন্যবাদ পুনৰবাৰ যে ইমান ধুনীয়া এটা ৰিভিউ আপোনালোকে আমাৰ বাবে আগবঢ়াইছে যিসকলে ধুনীয়া ধুনীয়া ৰিভিউ দিছে এইটো হৈছে ব্লাউজ পিচটো আৰু এটা কালাৰ আছে এইটো আহি গ'ল মেৰুন কালাৰ চব ফটোটো মই এড কৰি দিম আপোনালোকে যেতিয়া এটা বুকিং কৰিব আপোনালোকে এড্ৰেছটো সম্পূৰ্ণ দিব আৰু কণ্টেক্ট নম্বৰ সকলোৱে দুটা দিবলৈ কিন্তু নাপাহৰিব কাৰণ দুটা নিদিলে এনেকুৱা ক্ষেত্ৰত এতিয়া যিহেতু আমি পাৰ্চেলবিলাক কুইকলি পঠাব লগা হৈছে সোনকালে পঠাব লগা হৈছে এনেকুৱা ক্ষেত্ৰত দুটা কণ্টেক্ট নম্বৰ নিদিলে কেতিয়াবা কি হয় পাৰ্চেলটো আকৌ ঘূৰি অহাৰ সম্ভাৱনা থাকে আপোনালোকে বহুতে ফোন ৰিচিভ নকৰে এনেকুৱা ক্ষেত্ৰত ঘূৰি অহাৰ সম্ভাৱনা থাকে আৰু ঘূৰি আহিলে যথেষ্ট অসুবিধাৰ সন্মুখীন হওক সেয়েহে আপোনালোকে যেতিয়া এটা বুকিং কৰিব সম্পূৰ্ণ প্ৰপাৰ এড্ৰেছটো দিব পিনক'ড আৰু কণ্টেক্ট নাম্বাৰ এইকেইটা মাষ্ট আপোনালোকে দিয়াটো খুবেই প্ৰয়োজন জনামাক আছিল ডে 6 আমি এইখিনিতে আজি শেষ কৰিছোঁ আই হোপ আপোনালোকে আমাৰ কালেকশ্যনবিলাক চাই ভাল পালে ভাল লাগিলে ভিডিঅ'টো এটা লাইক কৰি দিবলৈ নাপাহৰিব আৰু লগতে শ্বেয়াৰ কৰি দিবলৈ যে একদম নাপাহৰিব আৰু পূজা ধামাকা চেল ডে 7ৰ নতুন নতুন কালেকশ্যনৰ সৈতে আৰু অধিকতম ৰেহাই মূল্যৰ সৈতে পুনৰ আপোনালোকক অহা দেওবাৰে লগ পোৱাৰ আশাৰে আজিলৈ বিদায় লৈছোঁ তেতিয়ালৈকে আপোনালোক সকলো সুন্দৰ হৈ থাকক সুস্থ হৈ থাকক আৰু লগতে ষ্টাইলিছ হৈ থাকক।